नमस्कार, হেৰি নহয় এটা গীত মানে আমাৰ এই ড্ৰাগছ আসক্ত যুৱকসকলক এটা মেছেজ আৰু আমাৰ সমাজলৈ দিব বিচাৰিছোঁ। নেশা নখানা মানিলে কেহনা প্যাৰে ভাইয়া বেহেনা হোগি বড়ি খৰাবি হোগি বড়ি খৰাবি। গুটকা নখানা ভাইয়া বিমল নখানা ভাইয়া लाली पड़ेंगे तेरे आँखों में, पेट में होगा अल्सर दांत में होगा कैंसर, होगी बड़ी खराबी होगी बड़ी खराबी। ड्रग्स न लेना भैया पागल फिरोगे तू बाजारों में, शराब ना पीना भैया पागल फिरोगे तू रास्ते में, भूखे रहेंगे बच्चे बीबी रहेगी इंतजार में, बिकेंगे कहना फिर के कहना दर दर ठोकर खाना, होगी बड़ी खराबी होगी बड़ी खराबी। আজিকালি আমি দেখা পাওঁ যুৱচামে চিগাৰেটটোৰ প্ৰতি বহুত আসক্ত আৰু ড্ৰাগছটোৰ লগত চিগাৰেটটো অকণমান প্ৰিয় যেন লাগে দেখা পাইছো। চিগাৰেট নপিনা ভাইয়া জলেগা কলেজা বাতো বাতো মে, গমেই নাপাওঁ যে আমাৰ অন্তৰখন কলেজাখন পুৰি চাই হৈ গৈ আছে, কিমান ফূৰ্তিত খাই আছে আনন্দ কৰিছে, কিন্তু তাতে যে মৃত্যু আগবাঢ়ি গৈ আছে সেই কথাটো চিন্তা নকৰে। চিগাৰেট নপিনা ভাইয়া জলেগা কলেজা বাতো বাতো মে, ভৰি জৱানী চৌপট হোগী মুশকিল হোগা খানা, होगी बड़ी खराबी होगी बड़ी खराबी। नशा न खाना मान ले कहना प्यारे भैया बहना, होगी बड़ी खराबी होगी बड़ी खराबी। সকলোকে মোৰ তুমি গীতৰ মাজতে এটা মেছেজ, সকলোৱে আগবাঢ়ি আহক, জীৱনটো মানে জি উঠক, জীৱনটোক বুজিবলৈ যত্ন কৰক, সেই মৃত্যুৰূপী ড্ৰাগছৰ পৰা আঁতৰি আহক। একেবাৰে সহজ, মই আজিকালি এটা তামোলো নাখাওঁ, আগত খাইছো, কিন্তু এৰাটো একেবাৰে সহজ যদি ইচ্ছা কৰা যায়। যদি নিজে ইচ্ছা কৰে পৰিৱৰ্তন অৱশ্যম্ভাৱী হ'বই, কিন্তু নিজে নিজক পৰিৱৰ্তন কৰিব লাগিব। আজি আমাৰ উদাহৰণ এইসকল যুৱক নিজে আগবাঢ়ি আহিছে কিবা ক'বলৈ, কাৰণ বহুতে হয়তো টান পালে হয়, নিজ ইচ্ছা নকৰে আমি নিজা নিজা এক্তিয়াৰ কথা, কিন্তু এওঁলোকে নিজে প্ৰকাশ কৰিছে নহয় আমি আগত ভুল কৰিছো কৰিছো, কিন্তু এতিয়া আমি ভাল হৈছো, আমি আৰু দহজনক আমি ভাল কৰিব যত্ন কৰিম। মই এটা প্ৰেৰণা পাইছো এওঁলোকক মানে ভগত গৈ পেলাই, আৰু দহজনক হয়তো এওঁলোকৰ জৰিয়াত আমি আৰু ভাল কৰিব পাৰিম। আপোনালোকে আগবাঢ়ি আহক, সকলোকে অনুৰোধ জনাইছো, ভুল হৈ যায় একো নাই, আমি চেষ্টা কৰিম, আমি লগত থাকিম, আমি প্ৰেৰণা যোগাম, যিমানখিনি পাৰোঁ আপোনালোকক আমি সহযোগ কৰিম, আমি চৰকাৰক সহযোগ কৰিম, আমি প্ৰশাসনক সহযোগ কৰিম। ধন্যবাদ। নিশ্চয় ছাৰক বিশেষভাৱে ধন্যবাদ জনাইছোঁ গীতৰ মাজেদি তেওঁ অতি সুন্দৰ আহ্বান জনালে, আৰু আমি সকলোকে আহ্বান জনাইছোঁ যদি আপোনালোকে এই চেণ্টাৰৰ সৈতে জড়িত হ'ব খোজে বা এই চেণ্টাৰত যদি আপোনাৰ পৰিয়ালৰে হওক বা আপোনাৰ চিনাকি কাৰোবাৰ যদি এনেকুৱা নিচাগ্ৰস্ততাৰ কবলত পৰিছে, তেতিয়াহ'লে আমাৰ ডেছক্ৰিপশ্যন বক্সত ফোন নম্বৰ দিয়া থাকিব যোগাযোগৰ কাৰণে, আপোনালোকে সেই ফোন নম্বৰ যোগেও আহি পেলাই এই অনুষ্ঠানত যোগেদি নিজৰ আত্মসংস্কাৰৰ কাৰণে আগবাঢ়িব পাৰে।